মঙ্গলদৈ সংসদীয় সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া, আৰু মই দিলীপ শইকীয়াৰ সৈতে জানিব বিচাৰিম। চিন্তা কৰা নাই আমি, কিন্তু আফটাৰ অল ৰাজনীতিত শক্তিশালী প্ৰতিদ্বন্দ্বী হ'লে গণতন্ত্ৰটো মজবুত হয়, গতিকে আমি ভাবিছোঁ তেওঁলোক দুৰ্বল নহয়, শক্তিশালী প্ৰতিদ্বন্দ্বী হ'ব। কি ক'ব, এতিয়া দুপৰীয়া হৈছে, প্ৰায় আধা ভোট গৈছে, কি ক'ব আমি এই মুহূৰ্তত আপুনি? নাই, নিশ্চিতভাৱে এতিয়ালৈকে যিখিনি খবৰ পাইছোঁ 51-52% এতিয়ালৈকে পলিং, মানে আনঅফিচিয়েল, আৰু অফিচিয়েল হয়তো কম আছে, আনঅফিচিয়েলে 51-52% হৈ গৈছে, আৰু হয়তো এতিয়া আমাৰ আৰু 4 ঘণ্টা সময় বাকী আছে, তো 4 ঘণ্টাৰ ভিতৰত মোটামুটি আৰু 40% ভোট হৈ যাব পাৰে, 35-40%, গতিকে 85-90% এইবাৰ মঙ্গলদৈ সমষ্টি যাওয়ার সম্ভাবনা আছে। এতিয়া যিটো জনসাধারণৰ যিটো আবেগ অনুভূতি দেখিলোঁ বিগত সময়ত, যে আমাৰ প্ৰচাৰ অভিযান, আৰু আজি যিটো ৰাইজৰ মই চেণ্টাৰে চেণ্টাৰে গলোঁ, ৰাইজৰ মুখত যিটো সুন্দৰ এটা মিঠা হাঁহি প্ৰত্যক্ষ কৰিছোঁ, ৰাইজে মোক হাঁহি, কাৰণ শাৰীৰিক যিটো ভাষা মানুহৰ, ভোটাৰৰ যিটো শাৰীৰিক বডি লেংগুৱেজ, সেই বডি লেংগুৱেজটোৱে মোক আৰু অধিক মানে আত্মবিশ্বাসী কৰি তুলিছে আজিৰ দিনটোত বিশেষ কৰি, কাৰণ বুথ কেন্দ্ৰ পুৰা হিন্দু মুছলমান, অসমীয়া, বঙালী, বিহাৰী, নেপালী, পাঞ্জাৱী, মাৰোৱাৰী সকলো ওলাই আহিছে, মানে এইটো এটা গণতন্ত্ৰ। মই আজিৰ দিনটোৰ আপোনালোক আগতেও এজনক ক'লোঁ যে আজি একচুৱেলি গণতন্ত্ৰ এটা উৎসৱটো, গণতন্ত্ৰ উৎসৱ, এই উৎসৱটোক মানুহে আন্তৰিকতাৰে গ্ৰহণ কৰিছে। ৰাতিপুৱা 6টা বজাৰ পৰা ভোট কেন্দ্ৰত শাৰী দেখা পাইছোঁ মই, 6:30 বজাৰ পৰা মানুহ 150-200 মানুহে শাৰী লগাইছে, গতিকে এনেকুৱা দীঘলীয়া শাৰী মই 7টা বজাত বা 6:30 বজাত আগতে কাহিনী প্ৰত্যক্ষ কৰা নাছিলোঁ। 9-10 বজাত দীঘলীয়া শাৰী হয়, কিন্তু তাৰ আজি কিন্তু ইয়াৰ এখন ওলোটা প্ৰতিচ্ছবি দেখিবলৈ পাইছোঁ, যে ৰাইজ স্বতঃস্ফূৰ্তভাৱে ৰাতিপুৱা 7 বজাৰ আগতেই ভোট কেন্দ্ৰত দীঘলীয়া শাৰী লগাইছে। কংগ্ৰেছৰ হাতত একমাত্ৰ সমষ্টি আছে, যদি 10টা সমষ্টি চাওঁ, দলগাঁও সমষ্টি, তাত কেনেকুৱা ধৰণৰ? দলগাঁৱত আমি ভোট পাম, পূৰ্বৰ তুলনাত যথেষ্ট ভোট আমাৰ বাঢ়িব, সংখ্যালঘু ভোট আমি বহু সংখ্যক ভোট এইবাৰ আমি ভাৰতীয় জনতা পাৰ্টীয়ে পাম, কাৰণ তেওঁলোকে উন্নয়ন বিচাৰিছে। ইমান দিনে তেওঁলোকে ধৰ্ম সম্প্ৰদায়, কংগ্ৰেছে ধৰ্ম সম্প্ৰদায় জাত পাতৰ ৰাজনীতি কৰিলে, গতিকে তেওঁলোকে এতিয়া বুজিবলৈ আৰম্ভ কৰিছে বা বুজি পাইছে কিছু অংশই, যে এতিয়া এইবিলাক জাত পাত ধৰ্ম সম্প্ৰদায় ৰাজনীতিত কোনো লাভ নাই, আমাক ৰাস্তা লাগে, হস্পিটেল লাগে, কৃষকক মানে পানীৰ যোগান লাগে, 24 ঘণ্টা বিজুলী বাতি লাগে, আমাৰ স্বাস্থ্যসেৱা লাগে, ভাল এডুকেশ্যনেল ইনষ্টিটিউট লাগে, গতিকে এইবিলাক কথা বুজি পাইছে ৰাইজে এতিয়া। এতিয়া জাত পাত ধৰ্ম সম্প্ৰদায়ৰ ৰাজনীতিয়ে ইয়াত কোনো ধৰণৰ প্ৰভাৱ নেপেলায়, এইবাৰ মানুহে উন্নয়নৰ স্বাৰ্থত ভোট দিব। তথাপিও যিহেতু আপোনালোকে সকলোৱে জানে, অলপ ভোটটো কিছু অঞ্চলত আমাৰ সপক্ষে কমকৈ পৰে, কিছু মানে বিশেষ সম্প্ৰদায়ৰ, তেখেতসকলৰো কিন্তু এটা সিংহভাগ এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে, এজেপি, বিজেপিয়ে লাভ কৰিব, তেওঁলোকে উন্নয়নৰ কাৰণে দিব, কাৰণ তেওঁলোকক উন্নয়ন লাগে, এতিয়া তেওঁলোকে সেইটোৱে বুজি পাইছে, ডেভেলপমেণ্ট লাগে। বাগিচা অঞ্চলত যথেষ্ট মানে ভাল এটা মানে আমি সংকেত পাইছোঁ, বাগিচা অঞ্চলত যথেষ্ট ভাল মানুহখিনিয়ে ইতিমধ্যে, BTAD ভাল হ'ব, BTAD মোটামুটিভাৱে এনেইটো বড়ো পপুলেশ্যন BTAD 29%, বাকী নন বড়োৱে বেছি আছে, কিন্তু BTAD বাকী নন বড়োখিনিও যথেষ্ট মানে, কাৰণ BPFৰ লগত প্ৰায় 80-90% মানুহ ধৰক BPFৰ লগত আছে নন বড়ো। মিত্ৰ দলৰ পূৰ্ণ সমৰ্থন পাইছে, সম্পূৰ্ণ আন্তৰিকতাৰে মিত্ৰ দল অগপ BPFয়ে, তেওঁলোকৰ বিধায়ক, তেওঁলোকৰ জিলা সমিতি, আঞ্চলিক কমিটিয়ে সম্পূৰ্ণভাৱে, আমি যেনেকৈ কষ্ট কৰিছোঁ BJPয়ে, একেলগে একে মানে প্ৰচেষ্টাৰে, সন্মিলিত প্ৰচেষ্টাৰে তেওঁলোকে সমানে কষ্ট ত্যাগ স্বীকাৰ কৰিছে।